নমস্কাৰ বন্ধুসকল, মই প্ৰসেনজিৎ আৰু আজি মই আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ যিটো ভিডিঅ'টো আৰম্ভণি হোৱাৰ লগে লগে এটা ষ্টেটাছ দেখিবলৈ পালে। এই ধৰণৰ ষ্টেটাছ আপোনালোকে কেনেকৈ অতি সহজতে নিজৰ মোবাইল ফোনটোৰ জৰিয়তে বনাব পাৰে সেই বিষয়ে মই জনাবলৈ বিচাৰিছোঁ। গতিকে আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে কাইনমাষ্টাৰ এপটো ইনষ্টল কৰি ল'ব। কাইনমাষ্টাৰ এপটোৰ বাবে মই লিংক দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব। ইনষ্টল কৰি লোৱাৰ পিছতে এই ধৰণে আপোনালোকৰ আহিব। তাৰপিছত আপোনালোকে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত 1:1 চিলেক্ট কৰিব। চিলেক্ট কৰি লোৱা হোৱাৰ পিছত আপোনালোকক প্ৰথমতে এখন হোৱাইট বৰ্ড এখন আপোনালোকে চিলেক্ট কৰি ল'ব, অৰ্থাৎ হোৱাইট বেকগ্ৰাউণ্ড এখন চিলেক্ট কৰি ল'ব। ডানত ক্লিক কৰিব। তাৰপিছত আপোনালোকে চাব আপোনালোকক কিমান দীঘলীয়া ভিডিঅ'টো হয়। ধৰি লওক 20 ছেকেণ্ড বনাব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে 20 ছেকেণ্ড কৰি ল'ব এই ধৰণে। তাৰপিছত লেয়াৰত ক্লিক কৰিব। তাৰপিছত মিডিয়াত ক্লিক কৰিব। আকৌ তাৰপিছত আপোনালোকক মই কেইটামান মেটেৰিয়েল দিম, আপোনালোকে সেইখিনি ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি লোৱাৰ পিছত নিশ্চয় আপোনালোকৰ ডাউনলোড ফল্ডাৰতে থাকিব আপোনালোকৰ যিখিনি মেটেৰিয়েল আছে। প্ৰথমতে আপোনালোকে এই ফটোখন চিলেক্ট কৰিব। তাৰপিছত ইয়াত 2 নম্বৰত ক্লিক কৰিব। তাৰপিছত ডানত ক্লিক কৰিব। আকৌ ইয়াতে 2 নম্বৰটোত ক্লিক কৰিব। ফুল স্ক্ৰীণ হৈ যাব। তাৰপিছত ইয়াৰ এইটো আপোনালোকে ভিডিঅ'টোৰ সমান কৰি ল'ব। ঠিক আছে। এইবাৰ আপোনালোকে আকৌ লেয়াৰত ক্লিক কৰিব। লেয়াৰত ক্লিক কৰাৰ পিছত মিডিয়াত ক্লিক কৰিব। মিডিয়াত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে আকৌ ডাউনলোড অপশ্যনত যাব। ডাউনলোড যোৱাৰ পিছত এইটো আপোনালোকে চিলেক্ট কৰিব। এইটো ৰেইন এফেক্ট হয়, ইয়াৰ ফুল স্ক্ৰীণ কৰি ল'ব। ৰেইন এফেক্টৰ লিংকটো মই দি দিম মোৰ ডেছক্ৰিপশ্যনত। ৰেইন এফেক্টটো লৈ পেলাই আপোনালোকে এই ধৰণে ব্লেণ্ডিঙত যাব। ব্লেণ্ডিঙত যোৱাৰ পিছত ইয়াত স্ক্ৰীণত ক্লিক কৰিব। তাৰপিছত আকৌ লেয়াৰত যাব, মিডিয়াত যাব। মিডিয়াত যোৱাৰ পিছত ডাউনলোড অপশ্যনত যাব। ডাউনলোডত যোৱাৰ পিছত আপোনালোকে চিলেক্ট কৰিব এইটো আপোনালোকে অলপ এনেকৈ ৰটেট কৰিব। ৰটেট কৰাৰ পিছত এনেকৈ ফুল অলপ টানি দিব, দি পেলাই এনেকৈ দিব। তাৰপিছত আকৌ আপোনালোকে ব্লেণ্ডিঙত যাব। আকৌ স্ক্ৰীণত ক্লিক কৰিব। স্ক্ৰীণত ক্লিক কৰি পেলাই ডাউনলোড ক্লিক কৰিব। আকৌ লেয়াৰত যাব, মিডিয়াত যাব। তাৰপিছত ডাউনলোডত ক্লিক কৰিব। ডাউনলোড ক্লিক কৰি পেলাই এই ভিডিঅ'টো চিলেক্ট কৰিব। এই ভিডিঅ'টো আপোনালোকে এনেধৰণে ৰাখিব লাগিব, অৰ্থাৎ ছাইডৰ ফালে ৰাখিব লাগিব। ছাইডৰ ফালে ৰাখিবৰ বাবে ইয়ালৈকেহে আহিব লাগিব ভিডিঅ'টো, তাতকৈ বেছি আহিব নালাগিব। ঠিক আছে, ইয়ালৈকে আহিব লাগিব। এইখিনি হোৱাৰ পিছত আপোনালোকে আকৌ ব্লেণ্ডিঙত যাব। ব্লেণ্ডিঙত গৈ পেলাই স্ক্ৰীণত ক্লিক কৰিব। এইবাৰ দেখিবলৈ পাইছে এই ভিডিঅ'টো 20 ছেকেণ্ড হোৱা নাই, 7 ছেকেণ্ড আছে, কাৰণ এই ভিডিঅ'টো 7 ছেকেণ্ডৰ। সেইবাবে আপোনালোকে প্ৰথমতে লেফ্ট ছাইডে ইয়াত ক্লিক কৰিব। দেখিবলৈ পাব আপোনালোকৰ টাইম লাইনখিনি ভালদৰে দেখিবলৈ পাব। তাৰপিছত আপোনালোকে কি কৰিব, এই ভিডিঅ'টো টিক কৰি পেলাই লেফ্ট ছাইডে একদম ওপৰত দেখিবলৈ পাইছে 3টা ডট আছে, তাত আপুনি টিক কৰি পেলাই ডুপ্লিকেটত ক্লিক কৰিব। ডুপ্লিকেটত ক্লিক কৰি পেলাই এই ভিডিঅ'টোত অলপ টাইম হেঁচা মাৰি ধৰিব, এনেকৈ ধৰি ৰাখিব। তাৰপিছত এনেকৈ টানি আনিব। টানি অনাৰ পিছত আকৌ এইটো ভিডিঅ'ৰ ডুপ্লিকেট ল'ব। ডুপ্লিকেট লৈ পেলাই এই ধৰণে টানি আনিব। এইবাৰ দেখিবলৈ পাইছে ভিডিঅ'টো কমপ্লিট হৈ গৈছে। আকৌ ইয়াত টিক কৰিলে এনেকুৱা ধৰণৰ আগৰ ধৰণে হৈ যাব। এবাৰ আপোনালোকে আকৌ লেয়াৰত ক্লিক কৰিব, মিডিয়াত ক্লিক কৰিব। মিডিয়াত ক্লিক কৰাৰ পিছত আকৌ ডাউনলোড অপশ্যনত যাব। এই ধৰণৰ ছেম ফটো আৰু একবাৰ দিছোঁ, সেইখন ফটো আপোনালোকে এড কৰাব। এড কৰি পেলাই ইয়াত ফুল স্ক্ৰীণ কৰি ল'ব। ফুল স্ক্ৰীণ কৰাৰ পিছত এইটো 20 ছেকেণ্ড বনাই ল'ব। এইখিনি হৈ যোৱাৰ পিছত আপোনালোকৰ ইনষ্টাগ্ৰামৰ আইডিৰ এটা স্ক্ৰীণশ্বট লাগিব। স্ক্ৰীণশ্বটটো আপোনালোকে মাৰি লৈ পেলাই ইয়াত থৈ দিব। নিশ্চয়কৈ আপোনালোকৰ যিটো স্ক্ৰীণশ্বট ফল্ডাৰ আছে তাতে থাকিব। স্ক্ৰীণশ্বট ফল্ডাৰত যাব, যাই পেলাই ইনষ্টাগ্ৰামৰ স্ক্ৰীণশ্বটটো ইয়াত লৈ ল'ব। তাৰপিছত যিটো স্ক্ৰীণশ্বট আছে সেইটো আপোনালোকে এই ধৰণে এইখিনি ঠাইত মিলাই ল'ব। তাৰপিছত এইখিনি বস্তুটো আপোনালোকে এনেকৈ মিলাই ল'ব। স্ক্ৰীণশ্বটটো এনেকৈ মেনেজ কৰাই ল'ব। আপোনালোকে ওপৰৰ ফালে চাব যাতে কাট খাই নাযায়। আপোনালোকৰ যিটো নাম থাকে নামটো যাতে কাট খাই নাযায়, আৰু ন'টিফিকেশ্যনৰ যিটো থাকিব সেইখিনি বস্তু কাটি দিব। ঠিক আছে, অলপ টানিব পাৰিব এনেকৈ। এইখিনি হৈ যাব। তাৰপিছত আপোনালোকে আকৌ কি কৰিব, এইবাৰ আপোনালোকে ব্লেণ্ডিঙত যাব। ব্লেণ্ডিঙত যাই পেলাই স্ক্ৰীণ নহয়, আপোনালোকে মাল্টিপ্লাইত ক্লিক কৰিব। তাৰপিছত ইয়াতে আপোনালোকে ডানত ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ যিটো স্ক্ৰীণশ্বট আছে সেইটো 20 ছেকেণ্ড বনাই ল'ব এনেকৈ।
এই ধৰণে 20 ছেকেণ্ড বনোৱা হোৱাৰ পিছত আপোনালোকক লাগিব আপোনালোকৰ এখন নিজৰ ফটোখনৰ আপোনালোকে কি কৰিব আপোনালোকৰ যিটো বেকগ্ৰাউণ্ড আছে বেকগ্ৰাউণ্ডটো ৰিমুভ কৰি ল'ব বেকগ্ৰাউণ্ড ৰিমুভ কিদৰে কৰে যদি আপোনালোকে নাজানে এটা ক্লিকত যদি বেকগ্ৰাউণ্ড কেনেকৈ ৰিমুভ কৰিব লাগে নাজানে তেতিয়াহ'লে মই ইয়াৰ পিছতে আৰু এটা ভিডিঅ' আপলোড কৰিম সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব কাৰণ এইটো ভিডিঅ'ত অলৰেডি বহুত দীঘলীয়া হৈ গৈছে আৰু দীঘলীয়া ভিডিঅ' মানুহে চাই বেয়া পায় সেইবাবে মই দুটা ভিডিঅ'ত ভাগ কৰি দিছোঁ এবাৰ আপোনালোকে ডাউনলোডত থাকিব যেতিয়া আপোনালোকে তাত এইটো কৰিব ডাউনলোডত থাকিব আপোনালোকে ফটোখন এনেকৈ চিলেক্ট কৰি ল'ব চিলেক্ট কৰি পেলাই যদি আপোনালোকে ৰটেট কৰিব বিচাৰে ইয়াত টিক কৰি পেলাই ৰটেট কৰিব পাৰে তাৰপিছত ডাউনলোড ক্লিক কৰিব ডাউনলোড ক্লিক কৰি পেলাই ফটোখন এনেধৰণে মেনেজ কৰাই ল'ব এইখিনি হোৱাৰ পিছত ধৰি লওক যদি আপোনালোকে সৰু ডাঙৰ যি চাই সেইটো কৰিব পাৰে এইটো নিজৰ আপোনাৰ পাৰ্চনেল কথা যেনেকৈ লাগে আপোনালোকক তাৰপিছত এইখিনি হোৱাৰ পিছত এই ফটোখন আপোনালোকে 20 ছেকেণ্ডৰ কৰি ল'ব PNG-টো এইখিনি হৈ গ'ল এইবাৰ আপোনালোকক লাগিব লেয়াৰত যাব মিডিয়াত টিক কৰিব মিডিয়াত টিক কৰি পেলাই ইয়াত আপোনালোকে ডাউনলোডত যাব যাই পেলাই আকৌ এটা ভিডিঅ' আপোনালোকে একচুৱেলি আপোনালোকৰ ডাউনলোড ফ'ল্ডাৰতে থাকিব কিন্তু মই বেলেগ ফ'ল্ডাৰত দিয়া থোৱা আছে ভিডিঅ'টো মই ইয়াতে লৈ লৈছোঁ তাৰপাছত আপোনালোকে ফুল স্ক্ৰীন কৰি ল'ব ভিডিঅ'টোত টিক কৰি পেলাই ব্লেণ্ডিঙত যাব ব্লেণ্ডিঙত যাই পেলাই ইয়াতে স্ক্ৰীন কৰি পেলাই আপোনালোকক লাগিব এটা বৰ্ডাৰৰ PNG-টো মই দি দিম আপোনালোকে ডাউনলোড কৰি ল'ব ডাউনলোড কৰি লোৱাৰ পিছত ইয়াতে ফুল স্ক্ৰীন কৰি ল'ব তাৰপিছত ডাউনলোড ক্লিক কৰিব ডাউনলোড ক্লিক কৰি পেলাই এই ফটোখন সম্পূৰ্ণ কৰি ল'ব 20 ছেকেণ্ড কৰি ল'ব 20 ছেকেণ্ড হোৱাৰ পিছত আপোনালোকে ইয়াতে ব্লেণ্ডিঙত যাব ব্লেণ্ডিঙত যাই পেলাই ইয়াতে স্ক্ৰীনত ক্লিক কৰিব তাৰপিছত ডাউনলোড ক্লিক কৰি দিব তাৰপিছত আপোনালোকক লাগিব অডিঅ' আপোনালোকে কেনেকৈ মিউজিক অপশ্যনত ক্লিক কৰি পেলাই অডিঅ' অপশ্যনত ক্লিক কৰি পেলাই আপোনালোকৰ যোনটো অডিঅ' লাগে সেইটো অডিঅ' এড কৰাই ল'ব আপোনালোকে লেয়াৰটো চাই ল'ব ঠিককৈ আপোনালোকৰ অডিঅ'টো খাইছে নে খোৱা নাই যদি খাইছে তাৰপাছত মোৰ অলৰেডি ঠিক হৈ গৈছে গোটেইখিনি মিলি গৈছে এতিয়া আপোনালোকক দেখুৱাম মই প্লে' কৰি পেলাই ভিডিঅ'টো কেনেকুৱা হৈছে এতিয়া আপোনালোকে ওপৰত এক্সপৰ্টৰ অপশ্যন দেখিবলৈ পাইছে এক্সপৰ্টৰ অপশ্যনত ক্লিক কৰিব আৰু এই ভিডিঅ'টো এই ধৰণে কোৱালিটিটো চিলেক্ট কৰক তাৰপিছত এক্সপৰ্টত ক্লিক কৰি এক্সপৰ্ট কৰি লওক গতিকে আজিৰ ভিডিঅ'টো ইমানে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰিব লগতে কমেণ্ট কৰি আপোনাৰ যদি কিবা এই ভিডিঅ'টোৰ ওপৰত ডাউট আছে কমেণ্টত লিখি পঠিয়াবলৈ একেবাৰে নাপাহৰিব যদি বিচাৰে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব পাৰে ইনষ্টাগ্ৰামৰ লিংক দিয়া আছে ডেছক্ৰিপশ্যনত থেংক ইউ